সহযোগ কৰিছে রজনীগন্ধা পান মশলা ইন্ডিগো ফ্লোর কোট পেইন্ট হিখিলা কাগজর বুকুর কবিতা খাথর খাথর ভাষার মালিতা এ পাহি ফুলর খুবাস বুতলি বিলু স্বার্থ সিদ্ধিৰ কাৰণে মানুহে যিকোনো কাম কৰিব পাৰে অকল মারপিটে নহয় এদিন মাৰি পেলাবও পাৰে পালা নহয় কথাবোৰ এতিয়াৰ পৰা মোক নিশ্চয় আমনি নকৰা সেইবোৰ কথা তুমি মাৰ লগত পাতিবা তোমাৰ সেইবোৰ প্ৰশ্নৰ উত্তৰ দিবলৈ মইতো তোমাৰ লগত বিয়া হ'ম বুলি কোৱা নাছিলোঁ মোক যাতে তুমি আশা কৰি নাথাকা সেইকাৰণেহে কথাখিনি জনাই থলোঁ আৰু বেলেগ কথা একো নাই কাম নাইকিয়া কাম কৰি দেখুৱাবলৈ আহিছে এনিখা এনিখা খুড়ি মই যাও যাওঁ নেকি হয় কথাবোৰ কিবা এটা ভাল লগা নাই মই আহোঁ যা গৈ যা যাবগৈ এনেকৈ এটা এটাকৈ চব যাবগৈ কিবা এটা ভাল দেখিলেহে থাকিব এইবোৰ চাবলৈ কোন থাকিব ইয়াত তই কথাবোৰ সহজভাৱে লবলৈ এৰ দেবি নহলে তই কিন্তু বৰ ডাঙৰ বিপদত পৰিবি চাই থকাৰ বাহিৰে ময়ো তোক সহায় কৰিব নোৱাৰিম নিজৰ ভায়েটোৱে তোক বিশ্বাস নকৰা হ'ল তাৰ পিছতো তই বুজা নাইনে সদায় একেবোৰ কথাকে বুজাই থাকিব নোৱাৰো মই দেবি সময় থাকোঁতেই নিজৰ কথা চিন্তা কৰ কাক এৰিম কাক ধৰিম এনেকুৱা এটা অৱস্থালৈ মোক নিনিবি নহলে দেউতাৰে যি চিন্তালৈ গলগৈ সেই একেটা চিন্তাকে লৈ ময়ো যাবগৈ লাগিব তই যদি এতিয়াও কথাবোৰ বুজা নাই তেনেহলে তোক খোলা খুলিকৈয়ে কৈ দিছো এইখন ঘৰ আৰু আমাৰ ঘৰ হৈ থকা নাই মোৰ কথা বাৰু যেন তেন কেনেবাকৈ চলি যাম কিন্তু তইতো নোৱাৰিবি হৈ গ'ল মোৰ মূৰটো ঘূৰাইছে মই অকণমান বিচনালৈকে যাম জীৱন মায়ে মোক এতিয়াও প্ৰীতমলৈ বিয়া দিয়াৰ কথা ভাবি আছে আজি প্ৰীতমৰ লগত কথা পাতিহে গম পালো তুমি প্ৰীতমৰ লগত কথা পাতিছিলা কিয় মই বিয়া হোৱাৰ কথাটো জনাবলৈহে ফোন কৰিছিলোঁ মই যে বিয়া হ'লোঁ সেইটো কথা সি গমেই নাপায় মই কওঁতেহে গম পাইছে আৰু সেইকাৰণে তুমি ভাবি ল'লা যে তোমাৰ মায়ে আজিও তাৰ লগত তোমাৰ বিয়া দিয়াৰ কথা ভাবি আছে বুলি অঁ নহ'লে ইমান ডাঙৰ কথা এটা তেওঁৰ পৰা কিয় লুকুৱাই ৰাখিব মোক তোমাৰ পৰা আঁতৰাই নি তালৈ বিয়া দিব খোজা কথাটোৱে সঁচা সেইকাৰণে সেইদিনাখন মোক বুদ্ধি কৰি নিবলৈ আহিছিল কিন্তু নোৱাৰিলে আৰু আজি তোমাক তোমাৰ মায়ে তেনেকুৱা কাম কেতিয়াও কৰিব নোৱাৰে তুমি ইমান চিয়ৰলি কেনেকৈ ক'ব পাৰিছা মই ক'ব পাৰোঁ কাৰণ কোনে কি কৰিব পাৰে কোনে কি কৰিব নোৱাৰে সেইটো মই ভালদৰে জানো আৰু তুমি ভাবি চোৱাচোন তোমাৰ মাৰ দৰে এগৰাকী মানুহে তেনে তলপৰা কাম কৰিব পাৰিব নে যদি আজি মোৰ কিবা এটা হৈ যায় এনেও সকলোৱে তোমাৰ মাৰ ওপৰত সন্দেহৰ আঙুলি টোৱাব তেনেচলত তোমাৰ মায়ে তেনেকুৱা এটা কাম কিয় কৰিব কোৱাচোন তেনেহলে তোমাৰ লগত তেনেকুৱা ব্যৱহাৰ কৰা মানুহবোৰ কোন মই দেখোন কৈছোৱেই মাৰ সুবিধালৈ এই কাম বেলেগে কৰি আছে কিন্তু কোনে
শুনিবলৈ বা মানিবলৈ টান হলেও এই কাম দেৱী বাই কৰিছে। বায়ে কাৰণ তাই থাকোঁতে মোৰ বিয়া হোৱাটো তাই। তই যদি এতিয়াও কথাবোৰ বুজা নাই, খোলাখুলিকৈয়ে কৈ দিছোঁ, এইখন ঘৰ আৰু আমাৰ ঘৰ হৈ থকা নাই। মোৰ কথা বাৰু যেন তেন কেনেবাকৈ ক'ৰবাত কিবা এটা হৈছে। ক'ৰবাত কিবা এটা হৈছে। কি হৈছে? বিয়া, বিয়া মানে কি? বিয়া মানে দুজন মানুহৰ মনৰ মিলন। মই বিশ্বাস নকৰোঁ। তুমি বিশ্বাস নকৰিলেও সেইটোৱে হয়। বিয়া মানে যদি দুটা মনৰ মিলন হয়, তেনেহ'লে বিয়াই মোৰ মা দেউতাৰ মনৰ মিলন কৰিব নোৱাৰিলে কি? আপুনি মোক ভুলকৈ বুজিছে মা। দেউতাই যেতিয়া দাদাৰ বিয়াৰ কথা কৈছিল, মই তেতিয়াও ছাপোৰ্ট কৰা নাছিলোঁ। কাৰণ আন একো নহয়, দাদাৰ এই স্বভাৱবোৰ। মই তাৰ স্বভাৱবোৰ সলনি কৰিবৰ কাৰণেই বিয়া পাতি দিয়াৰ কথা ভাবিছোঁ। বিয়া পাতি দিলে দাদাৰ স্বভাৱবোৰ সলনি হ'ব বুলি আপুনি ভাবেনে? কিয় নহ'ব? মানুহ সলনি হ'বলৈ এটা মাত্ৰ পৰিস্থিতিৰ প্ৰয়োজন। ৰত্নাকৰৰ জীৱনত পৰিস্থিতিটো আহিছিল কাৰণে বাল্মীকি হৈছিল। যদি ৰত্নাকৰৰ জীৱনলৈ এই পৰিস্থিতি নাহিলহেঁতেন, তেতিয়াহ'লে হয়তো ৰত্নাকৰ ৰত্নাকৰে হৈ থাকিলহেঁতেন। গতিকে কৃপালৰ যদি আমি স্বভাৱ সলনি কৰিব লাগে, তাৰ বাবে এটা বিশেষ পৰিস্থিতি আৰু পৰিৱেশৰ সৃষ্টি কৰিব লাগিব। মই ভাবোঁ সি যদি এগৰাকী ভাল সংগী পায়, তেতিয়াহ'লে সি নিশ্চয় সলনি হ'ব। কাৰণ মানুহক কিহে সলনি কৰিব পাৰে জানা? প্ৰেমে। ৰাতিপুৱা যিখিনি খোৱালি সেয়াই আতিছে। এতিয়া গৰম ভাত বনাই খোৱাৰ কোনো প্ৰয়োজন নাই। মা, বৰ ডাঙৰ কথা এটা হ'ল। কি হ'ল? প্ৰেমে মানৱকো দানৱ কৰে, দানৱকো মানৱ কৰে। কিন্তু দেউতা, দাদাৰ প্ৰতি প্ৰেম থকা কোনোবা এগৰাকীতো পাবও লাগিব। নিশ্চয় পাম, আৰু মোৰ বিশ্বাস তেওঁৰ প্ৰেমে আমাৰ কৃপালক আমি বিচৰা ল'ৰাটোৰ দৰে গঢ় দি তুলিব। আপোনালোকে যদি ইমান দৃঢ়তাৰে কথাবোৰ ভাবিছেই, মোৰ ক'বলগীয়া একো নাই। মই মাত্ৰ অশান্তিবোৰ চাপ খাই আহে বুলিহে অকণ অসুবিধা পাই আছোঁ। প্ৰথমতে ময়ো তেনেকৈ ভাবিছিলোঁ, কিন্তু এতিয়া ভাবিছোঁ কথাবোৰ অলপ বেলেগকৈ চিন্তা কৰি চাওঁচোন, কিজানিবা কিবা এটা ভাল হয়। ঠিক আছে, হ'ব দিয়ক, আপোনালোকে আগবাঢ়ক, মোক মাত্ৰ ভুল বুজি নাথাকিব। আহা, ভুল বুজাৰ কথা নহয়, কথাটো তোমাক বুজাবৰ কাৰণেহে এইখিনি কথা ক'বলগীয়া হ'ল। হয় মা, মই বুজি পাইছোঁ। বাৰু মই অফিচৰ পৰা আহিছোঁহে, অলপ ফ্ৰেছ হৈ লওঁ। যোৱা যোৱা। ঠিক আছে। কৃপালৰ বিয়া হ'ব, কথাটো ভাবিয়ে ভাল লাগি যায় হে। অনি, অনি, কি হ'ল ক? ভাত বাঢ়ি লোৱা, এনিশাকো মাতি দে। আমি নাখাওঁ। কিয়? ৰাতিপুৱা যিখিনি খোৱালি সেয়াই আতিছে। এতিয়া গৰম ভাত বনাই খোৱাৰ কোনো প্ৰয়োজন নাই। অনি, মই ক'লো নহয় আৰু কথা আগবঢ়াম। কি কৰোঁ মই? একো উৱাদেহ নোপোৱা হৈছোঁ। কেনেকৈ ৰক্ষা কৰোঁ মোৰ এই ঘৰখন? আপুনি এৰি থৈ যোৱা ঘৰখন হৈ থকা নাই।
চকুর সন্মুখতে অচিনাকি হল, অচিনাকি মনের মানুষবর লই মই এতিয়া কি করো? আপুনি মোক বড় বিপদত পেলাই গুছি গল, উদ্ধার করবলৈ কোনো নাই, তারে পৰা আপুনি উদ্ধার করব লাগিব, নহলে মই ৰাতিপুৱা যিখিনি খোৱালি সেয়াই আতিছে, এতিয়া গৰম ভাত বনাই খোৱাৰ কোনো প্ৰয়োজন নাই। মই ক'লো নহয় আৰু কথা আগবঢ়াবি। কি হৈছে, ক'ত ভুল কৰিলো মই? মইতো একো ভুল কৰা নাই, ইহঁতে মোক কিয় ভুল বুজিবলৈ লৈছে? কথাবোৰ আলোচনা কৰি এটা সমাধান উলিয়াবলৈও মোৰ ওচৰত এতিয়া কোনো নাই। যাকে আপুনি বুলি ভাব, সিয়ে দোষ দি আঁতৰি যায়, কোনে শুনিব মোৰ কথা? মই সঁচাকৈ অকলশৰীয়া হৈ গলো নেকি? তমৰ সিং পুথাত পিহা মানটো পেন ল কালাংমা চহল আফ্রাংবো নাথান থেদে তলাং রাইপো ত বিন মা বড় ডাঙর কথা এটা হল। কি হল? খুড়ার বোলে গাতো ভাল নহয়, খুড়ার লড়াটোয় ফোন করেছিলে। অ বেশি বেয়া হয়েছে নাকি? অ মোক চাবলৈ বিচাৰি আছে। তেনেহলে তোক আগতে কিয় খবৰ দিয়া নাছিল? ভাল হ'ব বুলি ভাবিছিল চাগে। এতিয়া মই কি কৰোঁ মা? তোৰে কথাটোৰ কাৰণে তোৰ বোৱাৰীয়ে কিন্তু ভয় খাই আছে দেই। কি? অ মা, এই কথাবোৰৰ কাৰণে এতিয়া মোৰ বৰ ভয় লাগিছে। তোমাৰ আকৌ কিয় ভয় লাগি আছে? ভাল হ'ব বুলি ভাবিছিল চাগে। এতিয়া মই কি কৰোঁ মা? কি কৰিবি আৰু, যাব লাগিব। তাকে চিন্তা কৰিছোঁ। মই ঘৰলৈ গুচি গ'লে তই অকলে কেনেকৈ থাকিবি? এহ থাকিম আৰু কিবাকে, সেই বুলি অসুখ হোৱা খবৰটো পায়ো তই নোযোৱাকে থাকিবিনে? খবৰ পালোঁ যেতিয়া যাবই লাগিব মা। মা দেউতাক উগ্ৰপন্থীয়ে মৰাৰ পিছত খুৰাই মোৰ সকলোবোৰ আছিল। এতিয়া খুড়া বেমাৰত পৰি মোক চাওঁ চাওঁ বুলি কৈ আছে। এনে অৱস্থাত মই নগ'লে মোক পাপে চুব মা। তোক দেখোন মই যাবলৈ কৈছোৱেই। কৈছ কিন্তু তোক অকলে এৰি মই যাওঁ কেনেকৈ কচোন? এটা কাম কৰ, প্ৰলক ফোন কৰ, তাক দুদিনমানৰ কাৰণে আহিব দে। সেইবোৰ চিন্তা বাৰু পিছতো কৰিম, তই এতিয়া সোনকালে ওলাগৈ, নহ'লে ডাইৰেক্ট বাছখন নাপাবি। যা, কি চিন্তা কৰি আছ, সোনকালে ওলাগৈ। দেৱী বা কাম চলাই আছ ন? হয় পেহী। ঠিকেই কৈছ, আনৰ লাভ হওক নহওক তই নিজে ওলাই যোৱা যে বাট এটা উলিয়াই লৈছ, ঠিকেই কৰিছ। কিয় পেহী, আনকালে দেখোন মই টিউশ্যনলৈ ওলাই সোমাই ফুৰাৰ কাৰণে আপুনি বেয়া বুলি কৈছিল, আজি হঠাৎ শলাগ ল'লে যে। অ সেইটো মোৰ কথা নহয় নহয়, আনে বেয়া দেখিব বুলিহে কৈছিলোঁ পায়। টিউশ্যন কৰাটো জানো বেয়া কাম, বেয়া দেখিবলৈ টিউশ্যন কৰাটো বেয়া কথা নহয়।
আর তাইক আমি বিয়া নিদিয়া কই রাখি থা নাই তাই নিজে কার লগত বিয়া হব নিবিচারে আর কি আর তাই সেই কথাবুরৰ কারণে তার হবলগিয়া বিয়াখনো ভাঙি যায় ও মা এই কথাবুরৰ কারণে এটা মোৰ বৰ ভয় লাগিছে তোমার আকো কিয় ভয় লাগি আছে কিয় ভয় লাগি আছে নকুয়া কিয় মানে মা বার বিয়ার দিনা সেই এক্সিডেণ্টত লৈ আর বার কোলা দেউতার মৃত্যু হওয়ার কথাটুক লৈ তাই ভয় খাই আছে কি কথা কোনে কি কৈ ফুৰিছে কোনে কৈছে মই নকওঁ সেইটো তুমি নিজে চিন্তা কৰি ল'বা মই তোমাৰ বাৰ বিহেভিয়াৰ একেবাৰে ভাল পোৱা নাই আৰু সেইটো কথা মই খোলাকৈ কৈ দিছোঁ দেৱী সহযোগ কৰিলে ৰজনীগন্ধা পাণ মছলা ইণ্ডিগো ফ্লৰ কোট পেইণ্ট